Good afternoon. Aji aro eta notun video loi moi mor Nisha's World channel to loi apunalok sokoluke swagatam janaisu. Aro eya moi pura haji kasi asu. Asolote aji amar khurar ghorot mane khurar ghorot amar gutei ghore mili puja kore. Dinot narayan puja aro godhuli lokhi puja hoy. Hey, Babe, Pujale, Jabo ready. Aru Habisu, Jora got Moata video gonao. Video to Obose blog nohoi. Moi Aji Kedinman agot Insta at a post disillu, Japunaloke, more YouTube channel to Kenuka videos about Bisare. To Tarpra Ketaman message Ahise Mule, Jemoi Mekhela Chador at a whole video gonable again. Aru jewelry. And all hebur aro imanbur mane mekhela chador iman besi mekhela chador nai kintu ahomia boari hisabe to ase kintu heikhini iman dekhua to sombhab nohoy hei babe moi bhabisu je moi mur biar kapur kejuroke apunalokok dekhuau so bolok video to arambho koru aro etia moi ulai loisu mur Kapur kejur, eya. Hey kejur. Atai kejur, moi dhuniya ke apunalokok dekhuam. Bolok. Aru moi first. Mor kapur jur anisu ejur. So, khub dhuniya hoy. Tobo bahiror pora khub sound ahi ase gari duar khon mari disu. First, my dhuniya muga colorot red, golden, aru blue red combination kora kapur jo dekhuaisu. Yare blouse to red hoy, blouse to yate nai extra cut hua ase. Ejur aru enekua hoy kapur jo khub dhuniya hoy. Tetia mur biar time ad mane. Silver guna to ulaisil matro tetia golden gunare asil beshi bhag enake golden or red or blue de mina ase ei jur kapur mukmur barma hote disile dangor barma hote ei jur khualkusi para ona kapur hoy moi kutei kapur jur photo apunalokok video to side ot dekhuai dim আৰু বলক এতিয়া আমি মোৰ সেকেন্ড কাপোৰ আৰু সেকেন্ডত মই এইজোৰ কাপোৰ দেখুৱাম এইজোৰ মুক মোৰ আইতাহতে দিছিলে মাৰ মামি খুব ধুনিয়া এইজোৰ ব্ৰকেট ডিজাইনৰ কাপোৰ হয় ৰব এবাৰ কাট লৈ দেখাই দিছোঁ ন যা বেছি যাব নুকুলো কাৰণ টাইম বেছি নাই এজুর ইয়ারে ব্লাউজ টু গ্রিনে হয় কিন্তু সিম্পল আর এনেকয় এনেকয় ফুল আছে কিন্তু কাপড় জুর মাঝত ফুল নাই উকা হয় আর অকল এনেকয় সাইডত ধুনিয়া ধুনিয়া ফুল আছে এটু তো গ্রিনত এটু সাগে প্যারট গ্রিন বলে কয় গ্রিনত গোল্ডেন পিঙ্ক আর ব্লুর ব্লুরে মিনা করা আছে এইযোৰ ইয়াৰ পিছত মই আকৌ নেক্সট যোৰ দেখুৱাম কেনেকুৱা পালে জনাব ইয়াৰে ফটো মই দি দিছোঁ হমকো মিলি হ্যায় আজি ঘড়িয়া নসিব সে জি ভর গর দেখা আছে সাইড আও আহি গল জি ভর গর দেখলি বলক আমি পিছৰ গিজুৰ চাওঁ যেহেতু এতিয়া সময় নাই সেইবাবে গোটেই পিন্ধি উৰি মই দেখাব পৰা নাই কিন্তু মই ফটোবোৰ দেখুৱাই দিম এইযোৰ মই ছেকেণ্ড নম্বৰযোৰ দেখুৱালোঁ এতিয়া থাৰ্ড নম্বৰযোৰ চাওঁ বলক
থার্ড জোর হইছে এই জোর খুব এটা ট্রেন্ডি কালার হয় এটু সি গ্রিন ইয়াতেও পিঙ্ক গোল্ডেন আর ব্লু আছে একদম সাগে মোর বিয়ারে গিতা লাকি কালার আছিল মানে পিঙ্ক ব্লু আর গোল্ডেন প্রায় ম্যাক্সিমাম কাপড় কেজোরতে আপনারা দেখা পাইছে ইয়াতেও আছে ডিজাইনবোর বেলেগ সো আর এই এই ধুনিয়া কাপড়জোর দিছিলে মোর স্বামীয়ে মোর বিয়াত খুব ধুনিয়া আর এতিয়া মানে এই কালারটো চলি গল এইবোর মই ম্যাক্সিমাম সেটতকে মই মানে এইবোর এ করে লও কন্ট্রাস্টতে পিন্ধু ইয়ারে অবশ্যই ব্লাউজটো পিঙ্ক হয় কন্ট্রাস্টতে আছে ইয়া গাত লৈ দেখুৱাই দিছো ভাল লাগিছেনে খুব ধুনিয়া ইয়াত ভিতরতো ফুল আছে ফুলবোৰ এনেকুৱা ধৰণৰ দীঘল দীঘল আৰু কবচোন আপোনালোকে ছোৱালী মানুহৰ মানে কি কাপোৰৰ প্ৰতি এটা এনেও আকৰ্ষণ বেছিয়ে থাকে ন যিমানে হওক যিমানে কাপোৰ নাথাকক কিয় আৰু লাগে সেইবাবে এতিয়া বলক আমাৰ নেক্সট জোৰ আৰু এতিয়া মই যোনযোৰ দেখুৱাম সেইযোৰ কাপোৰ মোৰ পাৰ্চনেল ফেভৰেট সেই এতিয়াও গৈছে সেইখিনি টাইমত মানে ফাৰ্ষ্ট ওলাইছিল আৰু খুব ট্ৰেণ্ডি আছিল কাপোৰযোৰ যেতিয়া মই পিন্ধিলোঁ আৰু নেক্সট যেতিয়া কইনাবোৰৰ ভিডিঅ' দেখোঁ হা এইযোৰচোন মোৰ দৰে মানে প্ৰায়ভাগে পিন্ধিছে মোৰ পাৰ্চনেল ফেভৰেট এতিয়াও আৰু কাৰণ কাপোৰযোৰ আপোনালোকে দেখিলে গম পাব মোৰ ফেভৰেট কালাৰ হয় ৰেড ৰেডত গোল্ডেন এইযোৰ এইযোৰ আৰু এইযোৰ কাপোৰ আছিল মই মোৰ ঘৰৰ পৰা লোৱা আছিলে মোক মোৰ মায়ে দিয়া আছিলে এবাৰ গাত লৈ দেখুৱাই দিছোঁ ফটোটো দি দিম কৈছোঁৱে ভাবিছে চাগে বাৰে বাৰে এটা কথা কৈ আছে এইজনীয়ে এইখিনি এয়া কাপোৰযোৰ মাজৰ পৰ্চনটো এনেকুৱা গোল্ডেনত ৰেড ফুল আছে ইয়াত বেলেগ কালাৰত মিনা নাই গোল্ডেনত ৰেড আৰু ৰেডত গোল্ডেন এইখিনি ভিতৰৰ হয় আৰু এইখিনি বাহিৰটো এনেকুৱা মই এইযোৰ বিয়াৰ গধূলি পিন্ধিছিলোঁ যোনে যোনে মোৰ ভিডিঅ'টো চাইছে বিয়াৰ ভিডিঅ'টো আপোনালোকে গমেই পাইছে ইয়াৰে ব্লাউজটো ৰেড হয় আৰু মই ব্লাউজৰ ডিজাইনবোৰ দেখাবলগীয়া একো নাই কাৰণ মোৰ চব ব্লাউজে চিম্পল মই অকল ইউ ডিজাইনে পিন্ধোঁ বা ভি পিন্ধোঁ নাজানোৱেই কিবা ষ্টাইলবোৰ দিব কিছুমানে ইমান ধুনীয়া ধুনীয়া ষ্টাইল দিয়ে মই নাজানোৱেই মোৰ মাথাতে নাহে ভাবি থাকোঁ কিন্তু যেতিয়া দৰ্জীৰ তাত যাব লাগে এই দুটাই আহি যায় আৰু সেইবাবে মই মানে ব্লাউজত ডিজাইন দেখুৱাব লগা একো নাই এতিয়া বলক নেক্সট আৰু এইবাৰ মই 5 নম্বৰ কাপোৰযোৰ দেখুৱাম এইযোৰ হৈছে এইযোৰ ৰাণী কালাৰৰ এযোৰ কাপোৰ ইয়াত ব্লুটো অৱশ্যে লাগি চাগে দেই ইয়াতো পিংক হয় কাপোৰযোৰ গোল্ডেন গোল্ডেনত ব্লু আৰু গ্ৰীণৰ কম্বিনেশ্যন আছে আৰু ইয়াৰে ডিজাইনটো দেখুৱাই আছোঁ এইখিনি অৱশ্যে পিকক মেখেলাৰ যোনটো তলৰ এইটো পিকক ডিজাইন হয় চাব পাৰে ৰাণী কালাৰটো মোৰ ফেভৰেটে হয় এনেকুৱা হয় ভিতৰখিনি পিকক ডিজাইন আৰু এবাৰ গাত লৈ দেখুৱাই দিছোঁ এনেকুৱা গোটেইযোৰ ফটোতহে দিব লাগিব এনেকুৱা খুব ধুনীয়া ছাইডত এনেকুৱা পাত পাত ডিজাইন আছে মাজত ফুলৰ মিনা কৰা আছে আৰু ভিতৰখিনিত এনেকুৱা পিকক ডিজাইন আছে এইযোৰো বেডশ্বীট হয় বেডশ্বীট ডিজাইন বুলি কয় এইযোৰ কাপোৰক চাগে দেই এইযোৰ এযোৰ হেভি ছেকেণ্ড ছেট কইনাক মোৰ মানুহজনৰ ফালৰ পৰাই দিছিলে ভাল লাগে
কিন্তু মানে কি হয় কাপোৰ পাটৰ কাপোৰবোৰ একচুৱেলি লোৱাহে যায় ন পিন্ধিবৰ কাৰণে মানে বিয়া চিয়া বিচাৰি থাকিব লাগে কাৰণ আজিকালি মানে এচি কটন ননী কটন বা এনেকুৱা এইবোৰ কাপোৰে দেখোঁ বহুত ধুনীয়া ধুনীয়া কালেকশ্যনত আহে ইমান ভাল লাগে কিছুমান বোৱা কাপোৰবোৰ আৰু এতিয়া নতুনকৈ ট্ৰেণ্ডিঙত আছে কপাৰ গুণাৰ কাপোৰবোৰ বহুত ভাল লাগে ভাবি আছোঁ এযোৰ ল'ম আৰু ল'লে নিশ্চয় আপোনালোকক মই দেখুৱাম দেই আৰু মোৰ কেতিয়াবা মোৰ বাকী কাপোৰৰ কালেকশ্যনবোৰো দেখুৱাম যেনে বোৱা ছেটবোৰ আৰু সাধাৰণতে সেইবোৰে বেছি কামত আহে বলক এতিয়া বাকী ৰোৱা কেইযোৰ চাওঁ আৰু এইবাৰ মই বিয়াত দিনত পিন্ধা কাপোৰযোৰ এইযোৰো যোনযোৰ দেখুৱাম সেইযোৰো শুৱালকুচিৰ পৰা লোৱা আছিলে বেডশ্বীট ডিজাইনৰে হয় মোৰ মানুহজনৰ ফালৰ পৰা মানে এওঁলোকৰ ফালৰ পৰা দিয়া কইনাৰ এক নম্বৰ ছেট আছিলে এইযোৰ খুব ধুনীয়া হয় য়েল্ল'ত গ'ল্ডেন ৱৰ্ক আছে তাত পিংক আৰু ব্লুৰে মিনা আছে মাজৰ ফালে এনেকুৱা এনেকুৱা ফুল আছে আৰু য়েল্ল' কালাৰটো সকলোকে বহুত ব্ৰাইট দেখুৱায় নহয় জানো সেইবাবে মোৰ য়েল্ল' আৰু এযোৰ আছে বাৰ্বিয়াত লৈছিলোঁ সেইযোৰ চিম্পল হয় তথাপিও য়েল্ল'টো এনেও ভাল লাগে তাৰপিছত যোনযোৰ মেইন ছেট সেইযোৰ দেখুৱাম আপোনালোকক ফাইনেলি সকলোৰে মৰমৰ প্ৰিয় কাপোৰযোৰ দেখুৱাম হাজাৰ কইনাই হাজাৰ ধুনীয়া কাপোৰ পিন্ধক হাজাৰ ৰং বিৰংগী কাপোৰ পিন্ধক কিন্তু এইযোৰে হয়তো মানে এযোৰেও পাত্তা নাপায় নহয় জানো বিয়াৰ মেইন ছেটযোৰ এইযোৰ এইযোৰত এইযোৰো বেডশ্বীট হয় হোৱাইটত গোল্ডেন আৰু ৰেডৰ ৱৰ্ক কৰা আছে কাপোৰযোৰ গেৰ' ডিজাইনৰ হয় মোৰ খুব ফেভৰেট আৰু লগত এইখন ৰিহা ৰিহাখনতো তাৰেই ফুলটো আছে ৰ'ব কাপোৰযোৰ লৈ দেখুৱাই দিছোঁ যিহেতু ৰেড আছে ন এইযোৰ মই ৰেডৰ লগতো পিন্ধিছোঁ মানে পিন্ধিলে ভাল লাগে চাওক খুব ধুনীয়া গৰ্জিয়াছ মানে গৰ্জিয়াছ লুক এটা আছে এই মেখেলা চাদৰযোৰত এইযোৰ কাপোৰ নহ'লে বিয়াখন সদায় আধৰুৱা আৰু এইখন ৰিহা এতিয়া মই মোৰ পাটৰ কাপোৰকেইযোৰ দেখুৱালোঁ লগতে আৰু দুযোৰ তেওঁলোকে দিছিলে এযোৰ গাড়ী দিয়া আছিল বগাত গাড়ী দিয়া আৰু এযোৰ ননী আছিল য়েল্ল' সেই দুযোৰ মই এতিয়া ভিডিঅ'ত নেদেখুৱাওঁ কাৰণ ফটোকেইটা লগাই দিম কিন্তু মেইন এই পাটৰকেইযোৰ দেখুৱালোঁ মোৰ এই এযোৰ দুযোৰ তিনিযোৰ চাৰি পাঁচ ছয় এই সাতযোৰে আছিল মোৰ বিয়াৰ পাটৰ কাপোৰ আৰু আছে পাটৰ কাপোৰ কেতিয়াবা অকল পাটৰ কাপোৰৰ কালেকশ্যন দেখুৱাম এই সাতযোৰ মোৰ বিয়াৰ কাপোৰ আছিল চ' মই ভাবোঁ আৰু আহি গ'ল এয়া এনেকৈ আহি থাকে চেক কৰি থাকে চ' কাপোৰকেইযোৰ কেনেকুৱা লাগিলে জনাব কিন্তু এযোৰো ষ্ট্ৰি কৰা নাই যেতিয়া পিন্ধো তাৰ আগতহে কৰা যায় চ' তাৰ বাবে বেয়া নাপাব আৰু কেনেকুৱা পালে আপোনালোকে জনাব নেক্সট জুৱেলাৰী ভিডিঅ'টো মই আনিম টিল দেন টেক কেয়াৰ বাই বাই আৰু ৰ'ব চেনেলটো 1000 হ'ব বেছি নাই চ' জল্দি জল্দি 1000 কৰি দিয়ক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু মই মানে ৰেগুলাৰলিটো নহ'ব তথাপিও মই ভিডিঅ'বোৰ দিব চেষ্টা কৰিম বহুত দিন নিদিওঁৱে মাজতে বন্ধ হৈ যায় চ' আকৌ দিবলৈ ট্ৰাই কৰিম
তেতিয়ালে মোৰ ভিডিওটো লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব। টিল দেন, বাই বাই, টেক কেয়াৰ।